মৰিনি চেলেংহাট অইল মেক্স কোম্পানীৰ তৈল ক্ষেত্ৰত আজি পুৱাৰ পৰা এক উত্তাল পৰিৱেশৰ সৃষ্টি হৈছে। আচলতে ইয়াত এই অইল কোম্পানী যিটো আছে, ইয়াত যি চেলেং চাহ বাগিচাৰ মাজত যিটো অইল কোম্পানী তৈল ক্ষেত্ৰ আছে, এই কোম্পানীটোৰ বিৰুদ্ধে যিটো অইল মেক্স আৰু এছিয়ান এনাৰ্জি নামৰ যিটো কোম্পানীয়ে এই তেল খনন চলাই আছে, এই কোম্পানীটোৰ বিৰুদ্ধে কিন্তু বহু অভিযোগ আছে। আৰু শেহতীয়াকৈ এটা অভিযোগ উত্থাপন হৈছে যে যিসকল অইলৰ যিসকল খিলঞ্জীয়া যিসকল থলুৱা কৰ্মচাৰীক আচলতে ভাষাৰ ক্ষেত্ৰত, তেওঁলোকক অসমীয়া ভাষা ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত কিন্তু বাধা প্ৰদান কৰিছে যি অইল কৰ্তৃপক্ষ আছে তেওঁলোকে, আৰু ইয়াক লৈ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। ঠিক সেইদৰে ইয়াত যিধৰণৰ জনৰ আচলতে দায়বদ্ধ কাম কিছুমান কৰিব লাগে বা সামাজিক কাম কিছুমান কৰিব লাগে, সেইসমূহ নকৰাৰ অভিযোগ উত্থাপন হৈছে। এনেধৰণৰ অনেক অভিযোগ লৈ আজি আচলতে আৰ্চাকে ধৰি স্থানীয় ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছিল। পুৱা ছয় বজাৰ পৰা ইয়াত প্ৰতিবাদ হৈছিল। আৰু বৰ্তমান আৰ্চাৰ নেতৃত্ব আছে বা মূল সমস্যাসমূহ কি কি আচলতে কি ক'ব, এই অইল কোম্পানীটো আচলতে লুণ্ঠন কৰি অহাৰ অভিযোগ উত্থাপন হৈছে, অসমীয়া ভাষা আচলতে ব্যৱহাৰ কৰাত নিষিদ্ধ ঘোষণা কৰিছে, কি ক'ব? আপোনাক ধন্যবাদ জনাইছোঁ অহাৰ কাৰণে। প্ৰথমতে হৈছে যে আপুনি যিটো কথা কৈছে, ইয়াত ভিতৰত মানে অসমীয়া ভাষা প্ৰয়োগ কৰিব নোৱাৰিব বুলি তেওঁলোকে ভাবুকি প্ৰদান কৰিছে। ইয়াতকৈ আৰু কি ডাঙৰ কথা থাকিব? আমি যোৱা বহুবাৰ আন্দোলন কৰা হ'ল, বহুত স্মাৰক পত্ৰ মানে পত্ৰ দিয়া হ'ল, ইয়াৰ স্থানীয় কমিটিয়ে দিলে, আৰ্চাই দিলে, বহুবাৰ আন্দোলন হ'ল, বহুবাৰ নিউজো হৈছে। বছৰ বছৰ পাছতে 2023 চনৰ এপ্ৰিল মাহত এটা মিটিং হ'ল, ডি চি যিজন জিলা আয়ুক্তৰ অধ্যক্ষতাত, জিলা উপায়ুক্তও আছিলে, জিলা উপায়ুক্তৰ অধ্যক্ষতাত মিটিং হ'ল। এই গোটেই মানে চি এছ আৰ যিটো কয় যে য'ত ক্ষতি হয় তাত তেওঁলোকে জনকল্যাণমূলক কাম কৰিব লাগে, সেইটো আমি কোৱা নাই, এইটো আইনত আছে। আৰু সেই চি এছ আৰ কামৰ কাৰণে জিলা উপায়ুক্ত এটা এগ্ৰিমেণ্ট কৰি দিলে, গোটেই এগ্ৰিমেণ্টক তেওঁলোকে মানে গছকি মোহাৰি কাম কৰি আছে। 16 টন ওপৰত গাড়ী চলাব নোৱাৰিব বুলি ইয়াত উল্লেখ আছে, 16 টন নহয় 40 টনৰ ওপৰত এইটো ৰাস্তাত গাড়ী চলে, যিটো ৰাস্তাত চৰকাৰে কৈছে বা পি ডাব্লিউ ডি কৈছে যে 16 টনৰ তলতে গাড়ী চলাব পাৰিব, তাৰ ওপৰত চলাব নোৱাৰিব, তাতকৈ ওপৰত তেওঁলোকক নমনাকে মানে গোটেই এগ্ৰিমেণ্টক গোটেই আইনখনক উলংঘা কৰি কাম কৰি আছে। কিন্তু জিলা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰাটোহে আমাৰ বিচাৰ্য বিষয় হৈছে। আমাৰ সন্দেহ হৈছে কোনোবা ডাঙৰ ডাঙৰ মন্ত্ৰী বিধায়ক হয়তো মুখ্যমন্ত্ৰী জড়িত হ'ব পাৰে, তেওঁলোকে মিলা বুজাবুজিৰে টকা হয়তো লৈছে এওঁলোকৰ পৰা, যাৰ কাৰণে গোটেই আচলতে অসমীয়া ভাষাক, অসমৰ খিলঞ্জীয়াক বা স্থানীয় যিখিনি আইনকো উলংঘা কৰি জিলা উপায়ুক্তজনৰ উপস্থিত থাকি যিটো এগ্ৰিমেণ্ট তাকো আচলতে মহিমূৰ কৰি যে কাম কৰিব পাৰিছে। আমাৰ পূৰা সন্দেহ হৈছে যে ইয়াত কোনোবা কোনোবা ডাঙৰ ডাঙৰ ব্যক্তি জড়িত, ইয়াৰ পৰা মুনাফা আছে, যাৰ কাৰণে তেওঁলোকে পাৰিছে। মানে কোম্পানীয়ে দাদাগিৰি কৰি লুণ্ঠন চলে, একদম পূৰ্ণ দাদাগিৰি। যদি কোনোবা আহে নহয় একদম অকল এদাই কয় এৰেষ্ট কৰাম, অকল কয় পুলিচ মতাম, অকল পুলিচৰ এৰেষ্ট, বেলেগ কথাই নকয়। ভয় ভাবুকীয়া ইয়াত কাম কৰি আছে, অইল মেক্সে ভয় ভাবুকীয়া কাম কৰি আছে। মই আৰু এটা কথা ইয়াত অভিযোগ উত্থাপন হৈছে যে ইয়াৰ যিটো তেল এতিয়া বৰ্তমান উৎপাদন হৈ আছে, এই তেল চোৰাংকে বিক্ৰী হোৱাৰ কিন্তু এটা গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে। নিশ্চয় আমি বহুদিনৰ পৰা দেখি আছো কেইবাটাও প্ৰাইভেট কোম্পানীয়ে, ব্যক্তিগত খণ্ডই, তেওঁলোকে য'ত ইমানখিনি খাৰুৱা তেলৰ প্ৰয়োজনেই নহয়, যিটো তেল তেওঁলোকে ভাৰত চৰকাৰৰ তেওঁলোকে ইণ্ডাষ্ট্ৰীত বিকিব লাগে, সেই সময়ত তেওঁলোকে ব্যক্তিগত কোম্পানীক দি পেলাই তেওঁলোকে চোৰাং ব্যৱসায় কৰি আছে বুলি আমাৰ এটা সন্দেহ প্ৰকাশ হৈছে। আৰু অন্যান্য জেগাত তেওঁলোকে ডিপুত, এইটো পেট্ৰল ডিপুত তেওঁলোকে ঢালি ব্যৱসায় কৰি আছে বুলি আমাৰ এটা সন্দেহ প্ৰকাশ আছে। আৰু এই ক্ষেত্ৰত মই এটা জিলা প্ৰশাসনক তথা অসম চৰকাৰক এটা বিনম্ৰভাৱে দাবী জনাম, অনুৰোধ জনাম, যাতে তেওঁলোকে অতি সোনকালে এই বিষয়টোৰ ওপৰত উচ্চ পদস্থ তদন্ত কৰি অইল মেক্সৰ বিৰুদ্ধে তেওঁলোকে আইনী ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। আজি কিমান দেৰিলৈকে প্ৰতিবাদ চলিব? আমাৰ প্ৰতিবাদ অনিৰ্দিষ্ট কাললৈ চলিব, যেতিয়ালৈকে আমাৰ দাবীসমূহ পূৰণ নকৰে, আমাৰ ৰাজ্যৰ যিসমূহ চি এছ আৰৰ কাম, যিসমূহ উন্নয়নমূলক কামসমূহ তেওঁলোকে মানি নলয়, দাবীসমূহ আমাৰ মানি নলয়, আমাৰ অনিৰ্দিষ্ট কাললৈ আমাৰ কিন্তু কাৰ্যসূচী চলি থাকিব। এনেদৰে এতিয়া দেখিছে প্ৰতিবাদত মুখৰ হৈ পৰা দেখিব পাৰিছে। আৰু ইয়াত এটা কথা উল্লেখ কৰিছে যে কোম্পানীটোৰ ভিতৰত কৰ্মচাৰীসকলে অসমীয়া ভাষা ব্যৱহাৰ কৰাত বাধা প্ৰদান কৰিছে, ইয়াৰ পৰা চোৰাংকৈ তেল আচলতে বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে। ইয়াত যিসমূহ জনকল্যাণমূলক কাম আঁচনি গ্ৰহণ কৰিব লাগে কোম্পানীটোৱে, সেইবোৰ নকৰাৰ অভিযোগ উত্থাপন হৈছে। এনেধৰণৰ অনেক অভিযোগ লৈ আচলতে এনেদৰে আৰ্চাই আজি প্ৰতিবাদ মুখৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।